Shri Krishna Gobinda Hare Murari, Ye Nath Narayana Vasudeva. यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानं धर्मस्य तदात्मानं सृजेमहम् परित्राणाय साधनं विनाशाय सुष्कृतं धर्मसंस्थापनार्थाय संभवयामि युगे युगे। অসমৰ এটা বিখ্যাত মন্দিৰ আৰু এক আধ্যাত্মিক থলী, এয়া হ'ল দৌল গোবিন্দ মন্দিৰ। বহুদিন ধৰি দৌল গোবিন্দ মন্দিৰৰ নাম শুনি আহিছিলোঁ আৰু এনেকৈ যোৱাৰ সুযোগ সুবিধা হোৱা নাছিলে। সেয়েহে এদিন দৌল গোবিন্দ মন্দিৰলৈ ওলালোঁ, কিনো আছে চাই যাওঁ, ক'ত কেনেকৈ অৱস্থিত, কেনেকুৱা প্ৰাকৃতিক পৰিৱেশ। এনেতে শাওণমহীয়া দুপৰীয়া তাত যাত্ৰা আৰম্ভ কৰিলোঁ এই মহান ঐতিহ্যপূৰ্ণ দৌল গোবিন্দ মন্দিৰলৈ। এই প্ৰসিদ্ধ দৌল গোবিন্দ মন্দিৰৰ ইতিহাস জানিবলৈ বুলি অসমীয়া উইকিপিডিয়াৰ পাত লুটিয়ালোঁ। অসমৰ উত্তৰ গুৱাহাটীৰ চন্দ্ৰভাৰতী পাহাৰত শ্ৰী শ্ৰী দৌল গোবিন্দ মন্দিৰ অৱস্থিত বুলি গম পালোঁ। প্ৰধানতঃ এই মন্দিৰত হেনো শ্ৰীকৃষ্ণৰ আৰাধনা কৰা হয়। জেনেৰেলি ফেব্ৰুৱাৰী মাহত স্থানীয় লোকসকলে এই মন্দিৰত ফাকুৱা উৎসৱ খুব ধুমধামেৰে উদযাপিত কৰে। এই মন্দিৰৰ উৎপত্তি সম্বন্ধে এক ধুনীয়া প্ৰচলিত কাহিনী শুনা পালোঁ। ইংৰাজৰ দিনত হেনো শাসন পৰিচালনাৰ বাবে কিছুমান অভিজাত সম্প্ৰদায়ৰ মানুহক ইংৰাজবিলাকে কিছুমান দায়িত্ব অৰ্পণ কৰি থৈছিলে। আৰু তেতিয়াই নলবাৰী অঞ্চলত সদৰামীনৰ দায়িত্বত আছিল গৰ্গৰাম বৰুৱা, মানে তেখেত আছিলে আনন্দৰাম বৰুৱাৰ পিতৃ, পণ্ডিত আনন্দৰাম বৰুৱাৰ পিতৃ। তেখেতে যেতিয়া সদৰামীনৰ দায়িত্বত আছিল তেতিয়া খুব এটা আচৰিত ঘটনা দেখিবলৈ পাইছিল। বৰ্তমান ৰঙিয়া নগৰৰ সমীসীমাত অৱস্থিত জেকেৰিয়া নামৰ এখন গাঁও আছিলে আৰু তাৰ কাষতে সন্ধ্যাজাৰ নামৰ এখন অটব্য অৰণ্য আছিল। এই জেকেৰিয়া গাঁৱৰ এজন ব্ৰাহ্মণৰ ঘৰত এজনী কপিলী বৰণৰ গাই আছিল। গাইজনীয়ে হেনো নিতৌ নিশা ডিঙিৰ বান্ধ নিজে নিজে খুলি যায় আৰু সেই সন্ধ্যাজাৰ অৰণ্যলৈ গৈ এজোপা বিৰিণা গছৰ ওপৰত পোহাৰ পাতি গাখীৰ ঢালি পুনৰ গোহালিলৈ ঘূৰি আহিছিল। এক আচৰিত নহয়নে বাৰু? সদৰামীন বৰুৱাই এই কথা গম পালে আৰু এই ৰহস্য উদঘাটন কৰিবৰ কাৰণে তেওঁ এদিন বিৰিণা গছজোপা থকা অঞ্চললৈ গ'ল আৰু সেই ঠাইখিনি খন্দাই পেলালে। আচৰিত ধৰণে তাত এক শ্ৰীকৃষ্ণৰ বিগ্ৰহ উদ্ধাৰ কৰা হ'ল। এই মূৰ্তি পিছলৈ সভক্তিৰে ৰাইজে শোভাযাত্ৰা কৰি আনি বৰ্তমান যিটো দৌল গোবিন্দ মন্দিৰ চন্দ্ৰভাৰতী পাহাৰত অৱস্থিত তাতেই স্থাপন কৰে। পূৰ্বৰে পৰা ইতিমধ্যে তাত হেৰিও আছিলে, শ্ৰী শ্ৰী ঘনশ্যাম ৰয়ৰো বিগ্ৰহ আছিল। এতিয়া কথাটো হ'ল কি, দুটা বিগ্ৰহৰ মূৰ্তি কৰিবলগীয়া হ'ল। এটা হ'ল পুৰণা ঘনশ্যাম ৰয় আৰু নতুনটো হ'ল আপোনাৰ দৌল গোবিন্দৰ মূৰ্তি, ভগৱান শ্ৰীকৃষ্ণৰ মূৰ্তি। চ' পূজাৰী অকণমান কনফিউজনত পৰিল। ক্ৰমে দৌল যাত্ৰা আৰু ফাকুৱাৰ উৎসৱৰ দিন পালেহি, লগে লগে এতিয়া পূজাৰীৰ চিন্তা হ'ল কোনজন বিগ্ৰহক মানে দৌলত তুলিব। অৱশেষত পূজাৰীয়ে উপায়ন্তৰ হৈ বিগ্ৰহৰ আগত প্ৰণিপাত জনাই ক'লে যে যিজন বিগ্ৰহক দৌলত তোলাব সেইজন বিগ্ৰহে যাতে ৰাতিৰ ভিতৰতে 4 ইঞ্চি মানে 4 ইঞ্চ বা 4 আঙুল ওখ হৈ দেখুৱাই তেতিয়াহে সেইজন বিগ্ৰহক পিছদিনা দৌলত তুলিব বুলি পূজাৰীয়ে প্ৰণিপাত জনাই কৈ আহিলে। আচৰিত ধৰণে পিছদিনা দেখিলে যে যিজনা নতুন বিগ্ৰহ আছিল সেই বিগ্ৰহজনা 4 আঙুল বাঢ়ি আছে, অৰ্থাৎ 4 ইঞ্চিমান দীঘল হৈ গৈছিলে। এনে ঘটনাত পূজাৰী সাংঘাতিক আচৰিত হ'ল আৰু ইয়াৰ পিছতে ৰীতি নীতি অনুসৰি নতুন বিগ্ৰহকে দৌলত স্থাপন কৰা হ'ল আৰু তেতিয়াৰে পৰা এইজনা বিগ্ৰহ দৌল গোবিন্দ নামেৰে জনাজাত হৈ পৰে। আশা কৰোঁ কাহিনীটো শুনি আপোনালোকে খুব ভাল পালে আৰু সঁচাকৈ ইণ্টাৰেষ্টিং কাহিনী। এইবিলাক ইতিহাসৰ পৰা পোৱা তথ্য আৰু ময়ো যিহেতু এইটো উইকিপিডিয়াৰ পৰা চাই আপোনালোকক অৱগত কৰালোঁ, খুব সুন্দৰ এটা ইতিহাস গম পালোঁ আজি। যাব কেতিয়াবা, খুব ধুনীয়া পৰিৱেশ,
আৰু ফাগুন চ'ত মাহত জেনেৰেলি ইয়াত দৌল উৎসৱ পালন কৰা হয় আৰু অগণন ভক্ত ইয়াত পূজা মানে ভোগ চোগ বহুত কিবা কিবি দিয়ে আৰু মানে তাত খোৱা বোৱাৰ একেবাৰে অভাৱ নাই খুব ভাল লাগিলে আজি মই আছো এই দৌল গোবিন্দ মন্দিৰত উত্তৰ গুৱাহাটীৰ এইটো এটা বেচিকেলি কৃষ্ণৰ মন্দিৰ আৰু ইয়াতে ভিতৰত যদি যায় একদম মানে কৃষ্ণৰ মূৰ্তি বা কৃষ্ণৰ বিভিন্ন ধৰণৰ ফটো এইবিলাক দেখা পাব আৰু এটা এটা আধ্যাত্মিক স্থলী আৰু সবতকৈ ভাল লাগে পৰিৱেশটো আছিলে পৰিৱেশটো ইয়াতে ধুনীয়া দেখিছেনে একদম পুৰা লন টাইপ হৈ আছে ইয়াতে ইয়াত গধূলি বা আবেলি সময়ত মানে সময় কটাব খুব ধুনীয়া আৰু ইয়াত বহিবও ধুনীয়া হৈ আছে আৰু ইয়াতে বিভিন্ন গছৰ মূৰা কেইটামান দি থৈ দিছে ইয়াতো যাৰ আঁঠুৰ বিষ আছে এইবিলাক মানুহে বহিব পাৰে ভালকৈ আৰু চাওক খুব পুৰণি মন্দিৰ এটা বিভিন্ন ৰাইজৰ সমাজ স্পেচিয়েলি দৌলৰ সময়ত যি কৃষ্ণই মানে ৰাসলীলা চৰি দৌল যাত্ৰাৰ সময়ত মানে ইয়াতে বহুতখিনি মানুহ হয় আৰু এই চাওক বহা কাঠৰ মূৰাকেইটা খুব সুন্দৰকৈ দিছে যিবিলাক মানুহে ধৰক মাটিত বহি অলপ দিগদাৰ পায় ইয়াতে খুব সুন্দৰকৈ বহি অকণমান আবেলিটো কটাব পাৰে বৰ্তমান ৰ'দ দি আছে বাৰু মই যিহেতু দূৰৰ পৰা আহিছোঁ কিন্তু আবেলি সময়ত ইয়াত বহি খুব ধুনীয়া লাগিব আৰু চাৰিওফালে মন্দিৰে মন্দিৰ আৰু কিবাৰ ৰভাঘৰো আছে এইটো অস্থায়ী নাটঘৰ আছে ইয়াতে মচুৱে বুলি নাট চাট হয় নাট মঞ্চস্থ কৰে ইয়াৰ লোকেল মানুহে বা কোনোবা যাত্ৰা পাতি থাকে ইয়াতে বিভিন্ন সময়ত নাট চাট মঞ্চস্থ কৰে এইখিনি দেখালোঁ পৰিৱেশটো খুব এটা সুন্দৰ পৰিৱেশ আহিব পাৰে কেতিয়াবা মন গ'লে ধন্যবাদ আশা কৰোঁ আপোনালোকে প্ৰাঞ্জল ব্লগৰ সকলোবোৰ ভিডিঅ' উপভোগ কৰি আছে যদি উপভোগ কৰি ভাল লাগিছে তেনেহ'লে কমেণ্ট কৰিব মাজে মাজে কেতিয়াবা আৰু লাইক শ্বেয়াৰ কৰিবলৈ প্লিজ নাপাহৰিব আজিলৈ এৰিছোঁ পুনৰ নতুন ব্লগত আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে টিল দেন টেক কেয়াৰ বাই বাই লাভ ইউ অল চাই থাকিব প্ৰাঞ্জল ব্লগ